mselearnলৈ পুনৰ স্বাগতম। এই সিৰিজ টেলি প্ৰাইম উইথ জিএসটি আজি দ্বিতীয় ভিডিঅ'ত টেলি প্ৰাইমৰ বিষয়ে অধিক জনাব ওলাইছো, যি হৈছে প্ৰসিদ্ধ একাউণ্টিং ছফ্টৱেৰৰ লেটেষ্ট ভাৰ্চন। বিজনেছ এটা সেটআপ কৰা, লেজাৰ ক্ৰিয়েট কৰা, ট্ৰানজেকশ্যনবোৰ এন্ট্ৰি কৰা আৰু ট্ৰায়াল বেলেন্স ভিউ কৰা আদি বিষয়বোৰ তোমাক গাইড কৰিম। আহা আৰম্ভ কৰিবলৈ লেপটপ স্ক্ৰীনলৈ যাওঁ। প্ৰথমে টেলি প্ৰাইমত এটা কোম্পানী ক্ৰিয়েট কৰোঁ আহা। এয়া হৈছে তোমাৰ একাউণ্টিঙৰ মেৰুদণ্ড। আৰম্ভ কৰিবলৈ এই ষ্টেপবোৰ ফ'ল' কৰিব পাৰিবা। ডাবল ক্লিক কৰি টেলি প্ৰাইম অ'পেন কৰোঁ। লাইচেন্স উইণ্ড' এখন অ'পেন হ'ব। ইয়াত কণ্টিনিউ ইন এডুকেশ্যন মোড ছিলেক্ট কৰিম। এতিয়া গেটৱে অফ টেলিলৈ নেভিগেট কৰিব। প্ৰথমে কোম্পানীত ক্লিক কৰিম। ইয়াত ক্ৰিয়েট কোম্পানী ডাবল ক্লিক কৰি ছিলেক্ট কৰিম। কোম্পানী ডিটেইলছবোৰ এণ্টাৰ কৰিম, যেনে নেম, এড্ৰেছ, ফাইনেন্সিয়েল ইয়েৰ আৰু অন্য নেচেচাৰী ইনফৰমেশ্যনবোৰ ফিল কৰোঁ। শেষৰ একাউণ্টিঙৰ মেইনটেইন একাউণ্ট য়েছ কৰি ইনভেণ্টৰী, টেক্সন আৰু অন্য ফিচাৰবোৰ এণ্টাৰ প্ৰেছ কৰি স্কিপ কৰিম। আমাৰ কোম্পানী ক্ৰিয়েশ্যনৰ কাম শেষ হৈছে। এতিয়া আমাক গেটৱে অফ টেলিলৈ নেভিগেট কৰিব। টেলি প্ৰাইমত ষ্টেণ্ডাৰ্ড একাউণ্টিং প্ৰিন্সিপাল ফ'ল' কৰিবলৈ গ্ৰুপবোৰ প্ৰিডিফাইন থাকে। প্ৰথমে প্ৰিডিফাইন গ্ৰুপবোৰ বুজিব লাগিব। এছেটছবোৰ হৈছে ব্যৱসায়ৰ মালিকাধীন ভেলু থকা বস্তু। টেলিৰ প্ৰিডিফাইন এছেটছ গ্ৰুপবোৰৰ ভিতৰত আছে ফিক্স এছেটছ, কাৰেণ্ট এছেটছ ইত্যাদি। লিয়েবিলিটিছ হৈছে ব্যৱসায়ৰ ঋণ বাধ্য বাধকতা বা ডেবিটছ। টেলিৰ প্ৰিডিফাইন লিয়েবিলিটিছ গ্ৰুপবোৰৰ ভিতৰত আছে কাৰেণ্ট লিয়েবিলিটিছ, প্ৰভিজনছ ইত্যাদি। ইনকাম হৈছে ব্যৱসায়ৰ দ্বাৰা উপাৰ্জন কৰা ধন। টেলিৰ প্ৰিডিফাইন ইনকাম গ্ৰুপবোৰৰ ভিতৰত আছে ডাইৰেক্ট ইনকাম, ইনডাইৰেক্ট ইনকাম ইত্যাদি। এক্সপেন্সেছ হৈছে ব্যৱসায়ৰ দ্বাৰা বহন কৰা ব্যয়। টেলিৰ প্ৰিডিফাইন এক্সপেন্সেছ গ্ৰুপবোৰৰ ভিতৰত আছে ডাইৰেক্ট এক্সপেন্সেছ, ইনডাইৰেক্ট এক্সপেন্সেছ ইত্যাদি। প্ৰিডিফাইন গ্ৰুপবোৰ কিদৰে নেভিগেট কৰিবা? গেটৱে অফ টেলিৰ মাষ্টাৰ্ছত থকা অল্টাৰ ছিলেক্ট কৰি একাউণ্ট ইনফ'লৈ ছিলেক্ট কৰোঁ আৰু গ্ৰুপত ছিলেক্ট কৰিম। টেলি প্ৰাইম অলৰেডি হেজ প্ৰিডিফাইন গ্ৰুপছ লাইক চাণ্ড্ৰি ডেবিটাৰ্ছ, চাণ্ড্ৰি ক্ৰেডিটাৰ্ছ, কেছ ইন হেণ্ড এণ্ড মোৰ। ক্ৰিয়েটিং লেজাৰ একাউণ্টছ। লেজাৰ হৈছে এক নিৰ্দিষ্ট একাউণ্টৰ সৈতে সম্পৰ্কিত লেনদেনৰ ৰেকৰ্ড। বিভিন্ন একাউণ্ট যেনে এছেটছ, লিয়েবিলিটিছ, এক্সপেন্সেছ, ইনকামছ আদিৰ বাবে লেজাৰ ক্ৰিয়েট কৰিব পাৰি। প্ৰথমে লেজাৰ একাউণ্টবোৰ বুজিব লাগিব। এটা লেজাৰে ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনত এটা ব্যক্তিগত একাউণ্ট বা এটা আইটেম ৰিপ্ৰেজেণ্ট কৰে। ই ইনকাম, এক্সপেন্সেছ, এছেটছ আৰু লিয়েবিলিটিছ ট্ৰেকিং কৰাত সহায় কৰে। প্ৰতিটো লেজাৰ একাউণ্ট এটা স্পেচিফাইড গ্ৰুপৰ সৈতে সম্পৰ্কিত থাকে। প্ৰিডিফাইন লেজাৰবোৰ কিদৰে নেভিগেট কৰিবা? গেটৱে অফ টেলিৰ মাষ্টাৰ্ছত থকা অল্টাৰ ছিলেক্ট কৰি একাউণ্ট ইনফ'লৈ ছিলেক্ট কৰোঁ আৰু লেজাৰ ছিলেক্ট কৰিম। লিষ্ট অফ লেজাৰত প্ৰিডিফাইন লেজাৰ দুটা ভিউ হ'ব, কেছ আৰু প্ৰফিট এণ্ড লছ একাউণ্ট। ওপৰলৈ মুভ কৰি ক্ৰিয়েট ছিলেক্ট কৰোঁ। আমাৰ ট্ৰেনজেকশ্যনবোৰৰ প্ৰথমটো ট্ৰেনজেকশ্যনত দুটা লেজাৰ একাউণ্ট হ'ল কেপিটেল একাউণ্ট আৰু কেছ একাউণ্ট। কেছ একাউণ্টটো প্ৰিডিফাইন হৈ আছে। এতিয়া কেপিটেল একাউণ্ট ক্ৰিয়েট কৰিম। ই আণ্ডাৰ কেপিটেল একাউণ্ট হ'ব। কেপিটেল একাউণ্ট ছিলেক্ট কৰিম আৰু এণ্টাৰ কি প্ৰেছ কৰি নেক্সট কৰিম আৰু লেজাৰটো ৱাই প্ৰেছ কৰি ছেভ কৰিম। 2 নম্বৰ ট্ৰেনজেকশ্যনত PNB বেংক একাউণ্টটো ক্ৰিয়েট কৰিম। আণ্ডাৰ বেংক একাউণ্ট হ'ব। নেক্সট কৰিম আৰু লেজাৰটো ছেভ কৰিম। 3 নম্বৰ ট্ৰেনজেকশ্যনত পাৰ্চেছ একাউণ্ট ক্ৰিয়েট কৰিম। আণ্ডাৰ পাৰ্চেছ একাউণ্ট হ'ব। নেক্সট কৰি লেজাৰটো ছেভ কৰিম। 4 নম্বৰ ট্ৰেনজেকশ্যনত মেচিনাৰী একাউণ্ট ক্ৰিয়েট কৰিম। আণ্ডাৰ ফিক্স এছেটছ হ'ব। নেক্সট কৰি লেজাৰটো ছেভ কৰিম। পিছৰ ট্ৰেনজেকশ্যনবোৰত হ'বলগীয়া লেজাৰ একাউণ্টবোৰ ভাউচাৰ এণ্ট্ৰিৰ সময়ত ক্ৰিয়েট কৰিম। ভাউচাৰ এণ্ট্ৰি। গেটৱে অফ টেলিলৈ নেভিগেট কৰোঁ। ভাউচাৰ ছিলেক্ট কৰোঁ।
ভাউচাৰ হৈছে বিভিন্ন ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনবোৰ ৰেকৰ্ড কৰিবলৈ ব্যৱহৃত ফাণ্ডামেণ্টেল ডকুমেণ্ট। বিভিন্ন ধৰণৰ ট্ৰেনজেকশ্যন ৰেকৰ্ডৰ বাবে বিভিন্ন প্ৰকাৰৰ ভাউচাৰ আছে। প্ৰথমে ভাউচাৰবোৰ বুজিব লাগিব। ভাউচাৰ এণ্ট্ৰি হৈছে এক ডকুমেণ্ট যি ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনৰ ডিটেইলছ ৰেকৰ্ড কৰে। টেলি প্ৰাইমে বিভিন্ন ভাউচাৰ টাইপ ছাপোৰ্ট কৰে। প্ৰতিটোৱে এক স্পেচিফাইড টাইপৰ ট্ৰেনজেকশ্যন ৰিপ্ৰেজেণ্ট কৰে, যেনে ৰিচিপ্ট, পে'মেণ্ট, চেলছ, পাৰ্চেছ আদি। ভাউচাৰ এণ্ট্ৰিবোৰে ফাইনেন্সিয়েল ডাটা কেপচাৰ আৰু অৰ্গেনাইজ কৰাৰ এক ছিষ্টেমেটিক উপায় প্ৰদান কৰে। ৰিচিপ্ট ভাউচাৰ এণ্ট্ৰি কৰা। কিৱৰ্ডত এস্কেপ কি প্ৰেছ কৰি গেটৱে অফ টেলিলৈ বেক হ'ম আৰু ভাউচাৰত ছিলেক্ট কৰি ৰিচিপ্ট ভাউচাৰ টেবত ক্লিক কৰিম। আমাৰ হাতত থকা ফাইনেন্সিয়েল ট্ৰেনজেকশ্যনবোৰৰ প্ৰথম ট্ৰেনজেকশ্যনটো ৰিচিপ্ট ভাউচাৰত এণ্ট্ৰি কৰিব লাগিব। ট্ৰেনজেকশ্যন 1 ষ্টাৰ্টেড বিজনেছ উইথ কেছ ₹5 lakhs। প্ৰথমে এই ট্ৰেনজেকশ্যনটোত ছল্ভ কৰিব লাগিব কোনটো লেজাৰ একাউণ্ট ডেবিট হ'ব, কোনটো ক্ৰেডিট হ'ব। য'ত দুটা লেজাৰ একাউণ্ট হ'ব, কেছ একাউণ্ট আৰু কেপিটেল একাউণ্ট। আগৰ ভিডিঅ'টোত ইয়াৰ বিষয়ে বুজোৱা হৈছে। যদি প্ৰয়োজন হৈছে ভিডিঅ'টো চাই ল'বা। 2A ক্ৰেডিট বুজায়। ক্ৰেডিট ছাইডত কেপিটেল একাউণ্টটো ছিলেক্ট কৰি এণ্টাৰ পেজ কৰোঁ। এমাউণ্ট 5 lakhs টাইপ কৰোঁ, এণ্টাৰ। ডেবিট ছাইডত কেছ একাউণ্টটো ছিলেক্ট কৰি এণ্টাৰ পেজ কৰোঁ। এমাউণ্টটো নিজে ফিল হ'ব আৰু নেৰেশ্যনত ট্ৰেনজেকশ্যনটোত হোৱা কামটোৰ বিষয়ে লিখিব পাৰি। এণ্টাৰ কি পেজ কৰোঁ আৰু Y কি পেজ কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 2 অপেন বেংক একাউণ্ট ইন PNB বেংক উইথ কেছ ₹25,000। এই ট্ৰেনজেকশ্যনটোত কণ্ট্ৰলত এণ্ট্ৰি কৰিব লাগিব। ক্ৰেডিট ছাইডত কেছ একাউণ্ট আৰু এমাউণ্টটো টাইপ কৰোঁ। ডেবিট ছাইডত PNB বেংক একাউণ্টটো এণ্টাৰ কি পেজ কৰোঁ আৰু Y কি পেজ কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 3 পাৰ্চেছ গুডছ ফৰ কেছ অফ ₹50,000। এই ট্ৰেনজেকশ্যনটো পাৰ্চেছ ভাউচাৰ বা পে'মেণ্ট ভাউচাৰত এণ্ট্ৰি কৰিব পাৰোঁ। ডেবিট ছাইডত পাৰ্চেছ একাউণ্ট এণ্টাৰ এমাউণ্টটো টাইপ কৰোঁ। ক্ৰেডিট ছাইডত কেছ একাউণ্ট এণ্টাৰ কি পেজ কৰোঁ আৰু Y কি পেজ কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 4 পাৰ্চেছ মেচিনাৰী অফ কেছ ₹1 lakhs। এই ট্ৰেনজেকশ্যনটো পাৰ্চেছ ভাউচাৰ বা পে'মেণ্ট ভাউচাৰত এণ্ট্ৰি কৰিব পাৰি। ডেবিট ছাইডত মেচিনাৰী একাউণ্টটো ছিলেক্ট কৰোঁ আৰু এমাউণ্টটো টাইপ কৰোঁ। ক্ৰেডিট ছাইডত কেছ একাউণ্ট Y কি পেজ কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 5 পাৰ্চেছ গুডছ অন ক্ৰেডিট ফ্ৰম MS ৰহিম ₹60,000। এই ট্ৰেনজেকশ্যনটো পাৰ্চেছ ভাউচাৰত এণ্ট্ৰি কৰিব লাগিব। মুড চেঞ্জ কৰি এছ ভাউচাৰ ছিলেক্ট কৰোঁ। ছাপ্লায়াৰ ইনভইচ নম্বৰ আৰু ডেট এণ্টাৰ কৰোঁ। লেজাৰ ক্ৰিয়েট কৰিব লাগিব। পাৰ্টি লেজাৰ MS ৰহিম একাউণ্ট আণ্ডাৰ চাণ্ড্ৰি ক্ৰেডিটৰ্ছ হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। ক্ৰেডিট ছাইডত MS ৰহিম একাউণ্ট এণ্টাৰ কি পেজ কৰি ফিল্ডবোৰ স্কিপ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ডেবিট ছাইডত পাৰ্চেছ একাউণ্ট এণ্টাৰ কি পেজ কৰোঁ আৰু Y কি পেজ কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 6 পেইড ডিছকাউণ্ট ₹2,000। এই ট্ৰেনজেকশ্যনটো পে'মেণ্ট ভাউচাৰত কৰিব লাগিব। লেজাৰ ক্ৰিয়েট কৰিব লাগে। ডেবিট ছাইডত ডিছকাউণ্ট ৰিচিপ্ট একাউণ্ট আণ্ডাৰ ইনডাইৰেক্ট এক্সপেঞ্চেছ হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ক্ৰেডিট ছাইডত কেছ একাউণ্ট এণ্টাৰ কি পেজ কৰোঁ আৰু Y কি পেজ কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 7 sold goods on credit to Mr. Ram ₹72,000। এই ট্ৰেনজেকশ্যনটো চেল ভাউচাৰত এণ্ট্ৰি কৰিব লাগিব। মুড চেঞ্জ কৰি এছ ভাউচাৰ ছিলেক্ট কৰোঁ। ক্ৰেডিট ছাইডত লেজাৰ ক্ৰিয়েট কৰিব লাগিব। পাৰ্টি লেজাৰ MS ৰাম একাউণ্ট আণ্ডাৰ চাণ্ড্ৰি ক্ৰেডিটৰ্ছ হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ক্ৰেডিট ছাইডত ইয়াতো লেজাৰ ক্ৰিয়েট কৰিব লাগিব। চেলছ একাউণ্ট আণ্ডাৰ চেলছ একাউণ্ট
এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। যদি তুমি এতিয়ালৈকে আমাৰ ভিডিঅ' স্কিপ নকৰাকৈ চাই আছা তেন্তে তলৰ সেই ছাবস্ক্ৰাইব বুটামটোত প্ৰেছ কৰিবলৈ নাপাহৰিবা। কম্পিউটাৰ লাৰ্ণিঙৰ বিভিন্ন ভিডিঅ'ৰ আপডেটেড হৈ থাকিবলৈ ই তোমাৰ গোল্ডেন টিকেটৰ দৰে হ'ব। ট্ৰেনজেকশ্যন 8 পাৰ্চেছ গুডছ অন ক্ৰেডিট ফ্ৰম ছুপাৰ প্ৰাইভেট লিমিটেড ₹16,000। এই ট্ৰেনজেকশ্যনটো পাৰ্চেছ ভাউচাৰত এণ্ট্ৰি কৰিব লাগে। মুড চেঞ্জ কৰি এজ ভাউচাৰ ছিলেক্ট কৰোঁ। ছাপ্লায়াৰ ইনভইচ নম্বৰ আৰু ডেট এণ্টাৰ কৰোঁ। লেজাৰ ক্ৰিয়েট কৰিব লাগে। পাৰ্টি লেজাৰ ছুপাৰ প্ৰাইভেট LTD একাউণ্ট আণ্ডাৰ চাণ্ড্ৰি ক্ৰেডিটৰ্ছ হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। এণ্টাৰ কি পেষ্ট কৰি ফিল্ডবোৰ স্কিপ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ডেবিট ছাইডত পাৰ্চেছ একাউণ্ট এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 9 ৰিচিভ কেছ ফ্ৰম MS ৰাম ₹72,000। এই ট্ৰেনজেকশ্যনটো ৰিচিভ ভাউচাৰত এণ্ট্ৰি কৰিব লাগিব। ক্ৰেডিট ছাইডত ৰাম একাউণ্ট এমাউণ্টটো টাইপ কৰোঁ। ডেবিট ছাইডত কেছ একাউণ্ট এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 10 পেইড কেছ টু MS ৰহিম ₹60,000। এই ট্ৰেনজেকশ্যনটো পে'মেণ্টত এণ্ট্ৰি কৰিব লাগিব। ডেবিট ছাইডত MS ৰহিম একাউণ্ট এণ্টাৰ এমাউণ্টটো টাইপ কৰোঁ। ক্ৰেডিট ছাইডত কেছ একাউণ্ট এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 11 কমিশ্যন ৰিচিভ ₹5,000। এই ট্ৰেনজেকশ্যনটো ৰিচিভ ভাউচাৰত এণ্ট্ৰি কৰিব লাগে। ক্ৰেডিট ছাইডত লেজাৰ ক্ৰিয়েট কৰিব লাগে। ইনকাম লেজাৰ কমিশ্যন ৰিচিভ আণ্ডাৰ ইনডাইৰেক্ট ইনকাম হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ডেবিট ছাইডত কেছ এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 12 ইলেক্ট্ৰিচিটি বিল পেইড ₹1,000। এই ট্ৰেনজেকশ্যনটো পে'মেণ্ট ভাউচাৰত এণ্ট্ৰি কৰিব লাগিব। লেজাৰ ক্ৰিয়েট কৰিব লাগে। ডেবিট ছাইডত ইলেক্ট্ৰিচিটি এক্সপেঞ্চেছ একাউণ্ট আণ্ডাৰ ইনডাইৰেক্ট এক্সপেঞ্চেছ হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ক্ৰেডিট ছাইডত কেছ একাউণ্ট এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 13 পাৰ্চেছ গুডছ অন ক্ৰেডিট ফ্ৰম সোনা এণ্টাৰপ্ৰাইজ ₹14,000। এই ট্ৰেনজেকশ্যনটো পাৰ্চেছ ভাউচাৰত এণ্ট্ৰি কৰিব লাগিব। মুড চেঞ্জ কৰি এজ ভাউচাৰ ছিলেক্ট কৰোঁ। ছাপ্লায়াৰ ইনভইচ নম্বৰ আৰু ডেট এণ্টাৰ কৰোঁ। লেজাৰ ক্ৰিয়েট কৰিব লাগে। পাৰ্টি লেজাৰ সোনা এণ্টাৰপ্ৰাইজ আণ্ডাৰ চাণ্ড্ৰি ক্ৰেডিটৰ্ছ হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। এণ্টাৰ কি পেষ্ট কৰি ফিল্ডবোৰ স্কিপ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ডেবিট ছাইডত পাৰ্চেছ একাউণ্ট এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 14 পাৰ্চেছড কম্পিউটাৰ ফৰ কেছ ₹21,000। এই ট্ৰেনজেকশ্যনটো পে'মেণ্ট ভাউচাৰত এণ্ট্ৰি কৰিব লাগে। লেজাৰ ক্ৰিয়েট কৰিব লাগে। ডেবিট ছাইডত কম্পিউটাৰ ইকুইপমেণ্ট একাউণ্ট আণ্ডাৰ ফিক্সড এছেটছ হ'ব আৰু লেজাৰটো ছেভ কৰোঁ। এমাউণ্টটো টাইপ কৰোঁ। ক্ৰেডিট ছাইডত কেছ একাউণ্ট এণ্টাৰ কি পেষ্ট কৰোঁ আৰু Y কি পেষ্ট কৰি ভাউচাৰটো ছেভ কৰোঁ। ট্ৰেনজেকশ্যন 15 ডিপজিট কেছ ইনটু PNB বেংক ₹10,000। এই ট্ৰেনজেকশ্যনটো কণ্ট্ৰাত এণ্ট্ৰি কৰিব লাগে। ক্ৰেডিট ছাইডত কেছ একাউণ্ট এমাউণ্টটো টাইপ কৰোঁ। ডেবিট ছাইডত PNB বেংক ছিলেক্ট কৰোঁ। এণ্টাৰ কি পেষ্ট কৰোঁ আৰু
Y key paste কৰি ভাউচাৰটো সেভ কৰো ট্ৰানজেকশন 16 sold goods for cash rupees 80,000 এই ট্ৰানজেকশনটো সেল ভাউচাৰত এন্ট্ৰি কৰিব লাগিব মোড চেঞ্জ কৰি এছ ভাউচাৰ সিলেক্ট কৰো ডেবিট সাইডত কেছ একাউন্ট হ'ব আৰু এমাউন্টটো টাইপ কৰো ক্ৰেডিট সাইডত সেলস একাউন্ট এন্টাৰ কি পেস্ট কৰো আৰু y কি পেস্ট কৰি ভাউচাৰটো সেভ কৰো ট্ৰানজেকশন 17 paid cash to Sona Enterprise rupees 14,000 এই ট্ৰানজেকশনটো পেমেন্ট ভাউচাৰত এন্ট্ৰি কৰিব লাগিব ডেবিট সাইডত Sona Enterprise আৰু এমাউন্টটো টাইপ কৰো ক্ৰেডিট সাইডত কেছ একাউন্ট এন্টাৰ কি পেস্ট কৰো আৰু y কি পেস্ট কৰি ভাউচাৰটো সেভ কৰো ট্ৰানজেকশন 18 depreciation on machinery rupees 5,000 এই ট্ৰানজেকশনটো জাৰ্নেল ভাউচাৰত এন্ট্ৰি কৰিব লাগে লেজাৰ ক্ৰিয়েট কৰিব লাগে ডেবিট সাইডত এক্সপেন্সেস লেজাৰ ডেসক্ৰিপশন এক্সপেন্সেস একাউন্ট আন্ডাৰ ইনডাইৰেক্ট এক্সপেন্সেস হ'ব আৰু লেজাৰটো সেভ কৰো এমাউন্টটো টাইপ কৰো ক্ৰেডিট সাইডত মেচিনাৰী এন্টাৰ কি পেস্ট কৰো আৰু y কি পেস্ট কৰি ভাউচাৰটো সেভ কৰো ট্ৰানজেকশন 19 interest paid cash on loan rupees 1,000 এই ট্ৰানজেকশনটো পেমেন্ট ভাউচাৰত লেজাৰ ক্ৰিয়েট কৰিব লাগে ডেবিট সাইডত ইন্টাৰেষ্ট এক্সপেন্সেস একাউন্ট আন্ডাৰ ইনডাইৰেক্ট এক্সপেন্সেস হ'ব আৰু লেজাৰটো সেভ কৰো এমাউন্টটো টাইপ কৰো ক্ৰেডিট সাইডত কেছ একাউন্ট এন্টাৰ কি পেস্ট কৰো আৰু y কি পেস্ট কৰি ভাউচাৰটো সেভ কৰো ট্ৰানজেকশন 20 withdrawal cash into PNB bank rupees 25,000 এই ট্ৰানজেকশনটো কন্ট্ৰৰা ভাউচাৰত এন্ট্ৰি কৰিব লাগিব ক্ৰেডিট সাইডত PNB bank একাউন্টটো এমাউন্টটো টাইপ কৰো ডেবিট সাইডত কেছ একাউন্ট সিলেক্ট কৰো এন্টাৰ কি পেস্ট কৰো আৰু y কি পেস্ট কৰি ভাউচাৰটো সেভ কৰো ট্ৰানজেকশন 21 কমিশন ৰিসিভ rupees 5,000 এই ট্ৰানজেকশনটো ৰিসিভ ভাউচাৰত এন্ট্ৰি কৰিব লাগে ক্ৰেডিট সাইডত লেজাৰ ক্ৰিয়েট কৰিব লাগে ইনকাম লেজাৰ সাৰ্ভিস চাৰ্জ ইনকাম একাউন্ট আন্ডাৰ ইনডাইৰেক্ট ইনকাম আৰু লেজাৰটো সেভ কৰো এমাউন্টটো টাইপ কৰো ডেবিট সাইডত কেছ একাউন্ট এন্টাৰ কি পেস্ট কৰো আৰু y কি পেস্ট কৰি ভাউচাৰটো সেভ কৰো ট্ৰানজেকশন 22 paid cash to super private limited rupees 16,000 এই ট্ৰানজেকশনটো পেমেন্ট ভাউচাৰত এন্ট্ৰি কৰিব লাগে ডেবিট সাইডত super private limited একাউন্ট এমাউন্টটো টাইপ কৰো ক্ৰেডিট সাইডত কেছ একাউন্ট এন্টাৰ কি পেস্ট কৰো আৰু y কি পেস্ট কৰি ভাউচাৰটো সেভ কৰো ভিউ ট্ৰায়াল বেলেন্স কুইক ফাইনেন্সিয়েল ওভাৰভিউৰ বাবে ট্ৰায়াল বেলেন্স চেক কৰাটো গুৰুত্বপূৰ্ণ আমি এন্ট্ৰি কৰা ভাউচাৰবোৰ ট্ৰায়াল বেলেন্সত চাওঁ আহা ইয়াত দেখাৰ দৰে টোটেল ডেবিট সাইড টোটেল ক্ৰেডিট সাইডৰ সমান তলৰ ডেসক্ৰিপশন বক্সত আমাৰ ওয়েবসাইট লিংকটো ক্লিক কৰি পিডিএফবোৰ ডাউনলোড কৰিব পাৰিবা নেক্সট ভিডিঅ'ত আমি টেলি প্ৰাইমত ষ্টক আইটেম ক্ৰিয়েট কৰা আৰু ইনভেন্টৰী ভাউচাৰ এন্ট্ৰি কৰাৰ বিষয়ে নতুন টিপছ শেয়াৰ কৰিম ইয়াৰ পাছত কি হ'ব হেয়া তুমি মিছ কৰিব নিবিচাৰিবা টেলি প্ৰাইমৰ গোপনীয়তা উন্মোচন হ'ব তুমি উন্মোচন কৰিব বিচৰা হাৰিত প্ৰথম হ'বা এতিয়াই সাবস্ক্ৰাইব কৰা নেক্সট ভিডিঅ'ত এটা সুন্দৰ সাৰপ্ৰাইজ দিম শেষত সকলোলৈকে ধন্যবাদ পুনৰ সিৰিজৰ পৰৱৰ্তী ভিডিঅ'ত লগ পাম